এইবাৰ মিনিষ্টাৰে মিঠাই বনাবলৈ সময় নিদিলে হোটেল ব্যৱসায়ীসকলক কিয়নো মেট্ৰিকৰ ৰিজাল্টৰ লগত মিঠাই যথেষ্ট আচলতে সম্পৰ্ক থাকে বুলিয়ে ক'ব লাগিব কিয়নো মেট্ৰিকৰ ৰিজাল্ট ঘোষণাৰ লগে লগে হোটেলসমূহত আচলতে ভিৰ কৰা পৰিলক্ষিত হয় কেণ্ডিডেটসকলৰ অভিভাৱকসকলে কেজিয়া কেজিয়া বিধে বিধে মিঠাই কিনে অতিথিসকল যিসকলে খবৰ ল'বলৈ আহে তেওঁলোকক শুশ্ৰূষা কৰিবলৈ কিন্তু যোৱা বছৰো সেই একেই ঘটনা আৰু এইবাৰো কিছু সময় পূৰ্বে গম পাইছে হোটেল ব্যৱসায়ীসকলে যে মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰিব কিয়নো যোৱাকালি শিক্ষামন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোত ঘোষণা নহয় বুলি কৈছিল কিন্তু পোৱাৰ লগে লগে চেবাৰ ফালৰ পৰা কোৱা হ'ল যে আজিৰ ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল তাৰ লগত পাছতে কিন্তু হোটেল ব্যৱসায়ীসকলৰ মাজত একদম দৌৰা দৌৰি লাগিছে বুলিয়ে ক'ব লাগিব সতীৰ্থই দেখাব এই মুহূৰ্তত হাতত সময় কম তাৰ মাজতে তেওঁলোকে যিমান পাৰে চেষ্টা কৰিছে জেলেপী ৰসগোল্লা বুন্দিয়া ইত্যাদি বিবিধ মিঠাই বনাবলৈ আচলতে আমি তেওঁলোকতো কথা পাতিম আচলতে আজি কিমান আপোনালোকৰ মাজত দৌৰা দৌৰি হৈছে কিন্তু কিছু সময় আগত আপোনালোকে গম পাইছে হয় হয় আমি তাৰমানে এতিয়া হঠাৎ ৰিজাল্ট পোৱাৰ কাৰণে আমাৰ দৌৰা দৌৰি হৈছে একো বস্তু বাহিনী যোগাৰ কৰিব পৰা নাই যোৱাবাৰ একে কণ্ডিশ্যন হৈছে আমি মিঠাইৰ দোকানীসকলে কোনো লাভৱান হ'ব পৰা নাই ৰাইজে বিস্কুট লৈ পেলাই ছাত্ৰ ছাত্ৰীয়ে বিস্কুট লৈ পেলাই খবৰ ল'ব যোৱা মানুহক চাহ খুৱাইছে তেনেকৈ এটা কণ্ডিশ্যন গৈছে আমি কোনো হেৰিয়াত লাভৱান হ'ব পৰা নাই আমাৰ অসুবিধা হৈ যায় যোগাৰ পাতি আমাৰ নাথাকে একো দুইদিন আগত গম পালে আগতে দুইদিন তিনিদিন আগত অঁ আগতে দুই তিনিদিন আগত গম পালে আমি বস্তু বাহিনী যোগাৰ কৰি ৰাখোঁ তেতিয়া ৰাইজক আমি মিঠাইটো সম্পূৰ্ণৰূপে দিব পাৰোঁ তেনেকুৱা এতিয়া হঠাৎ ৰিজাল্ট পোৱাৰ কাৰণে আমি একো ব্যৱস্থাই কৰিব পৰা নাই যোৱা বছৰ আপোনালোকৰ বৃহৎ লোকচান হৈছে এইবাৰো বহুত লোকচান হৈছে বহুত আমি একো ছাত্ৰ ছাত্ৰীক মিঠাই দিবই পৰা নাই আমি একেবাৰে দিব পৰা যাব সেইটো দিম আৰু যিমানটো পালোঁ আৰু ৰাইজক দিম আৰু কি বনাইছে এই জেল পি বনালোঁ বুন্দিয়া বনালোঁ ৰাতি কেইটামান নাই নাই নোৱাৰিম নহয় এতিয়া ৰিজাল্ট গম পোৱা লগে লগে চব ৰাইজ আহিবই নহয় ল'ৰা ছোৱালী আহিবই মিঠাই ল'বলৈ ইমান ক'ত দিব পাৰিম আগতীয়াকৈ অলপ যোগাৰ কৰিব পাৰিলেহে আমি দিব পাৰিম তেনেকৈ হোটেল ব্যৱসায়ী আচলতে মতামত ঠিকেই কৈছে তেওঁ যে যোৱা বছৰ তেওঁৰ যথেষ্ট ক্ষতি হৈছে এইবাৰো তেওঁ যে যিমান প্ৰয়োজন সিমান হয়তো দিব নোৱাৰিব আপোনাৰ আচলতে আহিছোঁ মিঠাই বনোৱাৰ সন্মুখত ৰৈ থকা দেখিছোঁ মেট্ৰিকৰ ৰিজাল্ট দিব হয় মিঠিকৰ মিঠাই নিবৰ কাৰণে আহিছিলোঁ গতিকে যোৱাকৈ আজি বিভাগে হঠাৎ মানে মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰিম বুলি কোৱাত মই ত ততাতৈয়াকৈ যিহেতুকে মোৰ ছাত্ৰ ছাত্ৰী আছে ঘৰত গতিকে তেখেত মই মিঠাই নিবৰ কাৰণে আহিছোঁ কিন্তু আমি এটা কথা আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ অভিভাৱক অভিভাৱক হিচাপে যে আমোলা আৰু চৰকাৰ পক্ষৰ মাজত তালমিল নাই আমি বুজি পাৰোঁ এইটো আমি তেখেতসকলৰ মাজত জানো কিবা তাত কেৰুণ কিবা আছে নেকি যে আজি শিক্ষামন্ত্ৰীয়ে কৈছে আজি টুইটযোগে ৰিজাল্ট নিদিওঁ বুলি কৈছিলে আজি হঠাতে বিভাগে ৰিজাল্টটো ঘোষণা কৰি দিলে গতিকে আমি আশ্চৰ্য প্ৰকাশ কৰি ততাতৈয় মিঠাই নিবৰ কাৰণে আহিছোঁ গতিকে আমি ভাবিছোঁ চৰকাৰ আৰু তা চৰকাৰ আৰু আমোলাসকলৰ মাজত তালমিল হ'লেই অসমখন আৰু উন্নতি পথত আগবাঢ়িব গতিকে আমি এই কথাটো ভাবি আমি অনুৰোধ জনাইছোঁ শিক্ষা বিভাগ আৰু আমোলাসকলৰ মাজত সদায় তালমিল হওক আৰু ছাত্ৰ ছাত্ৰী আৰু অভিভাৱক বা শিক্ষা বিভাগটো আৰু উন্নতি পথত আগবাঢ়িব নিশ্চয় এনেদৰে আচলতে এতিয়া মিঠাই বনোৱাত যিমান পাৰে তেওঁলোকে মিঠাই বনোৱাত ব্যস্ত হৈ আছে ব্যৱসায়ীসকল হোটেল ব্যৱসায়ীসকল কিয়নো হঠাৎ খবৰটো আহিল কাৰণ যোৱাকালি শিক্ষামন্ত্ৰীগৰাকীয়ে টুইটযোগে ঘোষণা কৰিছিল যে আজি ৰিজাল্ট দিয়া নহয় আৰু তাৰ পাছতেই চেবাৰ ফালৰ পৰা ৰিজাল্ট ঘোষণা কৰাৰ কথা উল্লেখ কৰিলে আৰু তাৰ পাছতে এতিয়া হোটেল ব্যৱসায়ীসকলৰ মাজত দৌৰা দৌৰি লাগিছে কিয়নো ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল মিঠাই ক্ৰয় কৰিব ক্ৰয় কৰিবলৈ আহিব কিন্তু তেওঁলোকৰ কোনো ধৰণৰ প্ৰস্তুতি নাছিল সেইবাবে মই কৈছোঁ যে মিনিষ্টাৰে এইবাৰ মিঠাই বনাবলৈ সময় নিদিলে হোটেল ব্যৱসায়ীসকলক